হেল্ল' এবৰিৱান ৱান ছেকেণ্ড ৱেলকাম বেক টু দা চেনেল দিনি ভিডিঅ' নৈকেছাৰেই পৰিে ইমান বই চ' দিন অসম গভমেণ্ট তাৰমানে বিজেপি ৰাইজা মা বাদী আইন বানে অসুবিধা যাচন দংগ

দিনা আধাৰ কাৰ্ড বনাই বনাই মানে বিচাৰ হ' য বাৰ্গহাই হেৰি আধাৰ কাৰ্ড দেখাই নকৰী বাই হাছাৰ দা বাত্ৰা ল' ইজ ইকুৱেল ফৰ অল বিনি যাইছোঁ ল' ফৰ মেইন ল' নিজা ল' তাৰমানে যাই বৰ্তমান চৰকাৰ চালাই অসম ইণ্ডিয়ান যি ৰাইজা যাই চৰকাৰা আইন বাইনা বি আইনা দা মানুহ ক্ৰাইম মো আইন

আইন নি নোৱাৰা আইন নালাগে ল'ক যি মানে সুদান গাহমাই লাগু বানো বেলে বেজে নোৱাৰা কিন্তু চ' আমি দিনত নেথা মা মা চমেণ্ট হ'ব যাব নেবে ভিডিঅ' ক্ল ভিডিঅ' নাইলং বাবাই নেথা মা আমাৰ বি টি আৰ চৰকাৰৰ তিনি বছৰ সম্পূৰ্ণ হ'ল আৰু ইউ বি পি এল দলৰ নেতৃত্বত বি টি আৰ প্ৰধান প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত যি চৰকাৰ চলি আছে আমি সুখী যে তিনি বছৰত যিখিনি কাম হৈ গ'ল সেই কামটো আমি যোৱা সোতৰ বছৰত সেইটো চোৱা নাই যিটো মানে বি পি এফৰ কালত যিটো হৈছিল কাৰণ প্ৰমদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত চৰকাৰ গঠন হোৱাৰ লগে লগে আমি বি টি আৰত এই তিনি বছৰত য'ত নেকি আমাৰ এক বছৰটো ক'ভিড নাইণ্টিন লকডাউন মডেল কৰ্ড অফ কণ্ডাক্টত গুচি গ'ল কিন্তু দুই বছৰ যিটো আমি এটা সুস্থ মানে অফিচখন চলাবলৈ সক্ষম হৈছোঁ সুস্থভাৱে এই সময়তে আমাৰ নিজস্ব আমি কেইটামান ফ্লেগশ্বিম ফ্লেগশ্বিপ স্কীম ফ্লেগশ্বিপ স্কীম আমি উলিয়াবলৈ সক্ষম হৈছোঁ আমি জানো যে কেন্দ্ৰীয় চৰকাৰৰ নিজস্ব ফ্লেগশ্বিপ স্কীম আছে সেইটোৰ সুবিধাবিলাক ৰাইজে পাই আছিল ৰাজ্য চৰকাৰৰ ফ্লেগশ্বিপ স্কীম আছে সেইটোৰ সুবিধা ৰাজ্যবিলাকে পাই আছিল কিন্তু আমাৰ বি টি আৰ চৰকাৰ ফালৰ পৰা এইটোৱেই চিন্তা কৰা হ'ল যে আমাৰ কোনো গাঁৱৰ কোনো মানে পৰিয়ালৰ মানুহে যাতে বজিত হৈ নাথাকে সকলোৰে যাতে চৰকাৰৰ লগত এটা সম্বন্ধ থাকে আৰু চৰকাৰে যাতে তেখেতসকলক সহায় কৰিব পাৰে সেই কাৰণে প্ৰায় ত্ৰিছখনো অধিক ত্ৰিছখনতকৈও অধিক নিজস্ব বডোলেণ্ডৰ মানে ফ্লেগশ্বিপ স্কীম লঞ্চ কৰা হ'ল আঁচনিবিলাক লঞ্চ কৰা হ'ল যাৰ জৰিয়তে মানে আমি প্ৰত্যেকখন গাঁও আৰু প্ৰত্যেকখন পৰিয়াল আমি কাভাৰ কৰিম কোনেও মানে বঞ্চিত হৈ নাথাকে সেইটো বহুত ডাঙৰ এটা এচিভমেণ্ট ক'ব লাগিব যে ইমান শ্বৰ্ট টাইমত এই চৰকাৰে যিটো কৰি দিছে কেইজনমান অলৰেডি মানে সুবিধাবিলাক পাবলৈ আৰম্ভ কৰিছে কেইজনমান আৰু পাব তো তেনেকুৱা ধৰণৰ মানে আমি কাম কাজ কৰি আছোঁ আৰু সকলোতকৈ ডাঙৰ এচিভমেণ্টটো হৈছে যে ইয়াত সকলোৱে আমি শান্তিত আছোঁ এতিয়া মানে এতিয়া কোনো ভয় ভাৱ নাই আৰু এতিয়া বৰ্তমান শান্তিটো অহাৰ পিছত বডোলেণ্ডৰ যিটো এটা নিগেটিভ ইমেজ আছিল সেই নিগেটিভ ইমেজটো এতিয়া পজিটিভ ইমেজত মানে পৰিণত হৈ গৈছে চেঞ্জ হৈ গৈছে সলনি হৈ গৈছে আগতটো লোকাল অসমৰ মানুহেই মানে আহিবলৈ ভয় কৰিছিল আমাৰ কোকৰাঝাৰ ক'লে বডোলেণ্ড ক'লে এতিয়া অসমটো বাদ দিয়ক নৰ্থ ইষ্টটো বাদ দিয়ক গোটেই ইণ্ডিয়া গোটেই বিশ্বৰ পৰা মানুহ আহি আছে ইউ এছ এ ইউৰোপৰ কাণ্ট্ৰি আমাৰ এছিয়াৰ বহুত মানে কাণ্ট্ৰিছৰ পৰা বহুত মানুহ মানে আমাৰ কোকৰাঝাৰত আহিছে আমাৰ ইণ্টাৰনেশ্যনেল পৰ্যায়ৰ আমাৰ প্ৰগ্ৰামবিলাক হৈ আছে ফেষ্টিভেলবিলাক হৈ আছে তো এইটো আমাৰ কাৰণে বহুত ডাঙৰ মানে পজিটিভ চেঞ্জ আৰু মানে পজিটিভ ইমেজ আহি গৈছে এইটোৱে প্ৰমাণ দেখাইছে যে বৰ্তমান চৰকাৰ এটা স্থিৰ চৰকাৰ আৰু বৰ্তমান চৰকাৰৰ ক্ষমতা আছে বৰ্তমান চৰকাৰে মানে মানুহক আমাৰ বডোলেণ্ডক আকৰ্ষিত কৰিব পাৰিছে এট্ৰেক্ট কৰিব পাৰিছে আৰু বডোলেণ্ড যে সঁচাকৈ এটা ধুনীয়া জেগা আৰু সেইটো মানে আগৰ চৰকাৰে ফেইলাৰ হৈ আছিলে এই ধুনীয়া জেগাটোক বেলেগৰ পৰা পৰ্যটক আনিবলৈ বেলেগৰ পৰা মানুহ আনিবলৈ কিন্তু বৰ্তমান চৰকাৰে ছাক্সেছ হৈছে আমাৰ যিটো মানাছ নেশ্যনেল পাৰ্ক আছে ৰায়মনা নেশ্যনেল পাৰ্ক আছে তাতেও এতিয়া ফৰেন টুৰিষ্ট মানে আহিব ধৰিছে এইবিলাক মানে বহুত ভাল এটা এচিভমেণ্ট চৰকাৰে মানে কৰি আছে আৰু অহা দিনত আমাৰ ডাঙৰ ডাঙৰ বি টি আৰ ৰেকৰ্ডৰ জৰিয়তে যিটো শিক্ষা অনুষ্ঠান প্ৰতিষ্ঠানবিলাক আছে ইনষ্টিটিউচনবিলাক সেইটো হ'বলৈ গৈ আছে আমাৰ হস্পিটেল হ'বলৈ গৈ আছে ডাঙৰ মানে এইমছ ষ্টেণ্ডাৰ্ডৰ আমাৰ ইনষ্টিটিউটবিলাক হৈ আছে নেশ্যনেল মানে ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ডৰ তো এই তেনেকুৱা ধৰণৰ যিবিলাক মানে কাম কাজ যাৰ জৰিয়তে মানে আমাৰ ল'ৰা ছোৱালীবিলাকে বাহিৰত যাব দৰকাৰ নকৰিব ইয়াতেই তেনেকুৱা ধৰণৰ হাই ষ্টেণ্ডাৰ্ড বা ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ডৰ শিক্ষা দান তেখেতসকলে পাব এইটো আমাৰ কাৰণে গৌৰৱৰ কথা মা দেউতাসকলে ইমান পইচা খৰচা কৰিব নালাগে লোকেলতে আমি ইমান ধুনীয়া ধুনীয়া মানে শিক্ষা অনুষ্ঠানবিলাক পাই যাম তো এইবিলাক কাম কাজ বহুত তীব্ৰ গতিত আগবাঢ়ি আছে এখিনি নীডিঅ'ক দাই থেংক ইউ ভেৰী মাছ ফৰ ৱাটিং হেপী নিউ ইয়াৰ বম গাম টু থাউজেণ্ড টুৱেণ্টি ফৰ নি অকে দুজন থেংক ইউ